কৰি আছো ধুবুৰী 2 লাখ ভোটত ৰকিবুল হুসেইন অগ্ৰগতি লাভ কৰিছে ৰকিবুল হুসেইনৰ জি এই মুহূৰ্ত লৈকে জি অগ্ৰগতি প্ৰায় 2 লাখ ভোট নিজৰ দুৰগতে তৃতীয় স্থানত বদৰদিন আজমল বদৰদিন আজমল ধুবুৰীত পিছ পৰি আছে পুনপটিয়া কৈ মুহূৰ্তত সংযুক্ত হৈছো ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ হৈতে জ্যোতিৰ্ময় হয় দিশা গীতাশ্রী এটা বস্তু চাওক যে বদৰদিন আজমল তিনিবাৰকে সাংসদ তেওঁ বৰ্তমানে কিন্তু তৃতীয় স্থানত গুচি গৈছে আৰু দ্বিতীয় স্থানত কিন্তু ধুবুৰীত এই মুহূৰ্তত অগপৰ জাবেদ ইছলাম আছে আৰু প্ৰথম স্থানত বৰ্তমানে ৰকিবুল আছে প্ৰায় 2 লাখ ভোটত তেওঁ ইতিমধ্যে ধুবুৰীত লিড লৈছে ধুবুৰী যদি আমি 11টা বিধানসভাৰ কথা কওঁ কেৱলমাত্ৰ গোলকগঞ্জ আৰু বিলাসীপাৰা বিধানসভাত এই মুহূৰ্তত পোৱা গৈছে যে অগপ লিড কৰি আছে বাকী প্ৰায় 9টা বিধানসভাতে গোলকগঞ্জ আৰু বিলাসীপাড়া সমষ্টি গোলকগঞ্জ আৰু বিলাসীপাড়া সমষ্টিত অগপয় লিড দি আছে আনহাতে যদি আমি দেখা পাওঁ এই মুহূৰ্তত মানখাচৰ ধুবুৰী গৌৰীপুৰ দক্ষিণৰ মানমাতে বীৰসিং জৰুৱা যিটো সমষ্টি জলেশ্বৰ গোৱালপাৰা ইষ্ট এইফালে সিজনগ্ৰাম চেঙা আৰু মন্দিয়া এই 9টাকে সমষ্টিত বৰ্তমানে কিন্তু কংগ্ৰেছ লিড লৈছে আৰু এই সকলোতকৈ ডাঙৰ কথা এই গোটেই সমষ্টিকেইটা লিড লিখা সমষ্টিকেইটাৰ ভিতৰত এ আই ইউ ডি এফৰ বিধায়ক প্ৰায় 6টাকে সমষ্টিত আছে তাৰপিছতো কিন্তু কংগ্ৰেছে অতি সুন্দৰ তেওঁলোকে এইবাৰ ফলাফল কৰিছে এই মুহূৰ্তত আমি ক'ব পাৰোঁ আৰু এ আই ইউ ডি এফে যিধৰণে দাবী কৰিছিল তেওঁলোকে তেওঁলোকৰ বিধায়ক থকা সমষ্টিৰ পৰা তেওঁলোকে লিড ল'ব পাৰিব কিন্তু কংগ্ৰেছে কৰি দেখুৱাইছে যে এই মুহূৰ্তলৈকে তেওঁলোকৰ এই বৃহৎ পৰিমাণৰ লিড হয় এতিয়ালৈকে বহুকেইটা ৰাউণ্ড বাকী আছে কিন্তু আপুনি গ্ৰাউণ্ডত বিভিন্ন ঠাইত ঘূৰিছে জ্যোতিৰ্ময় আচলতে আপুনি হয়তো ভোটাৰৰ সৈতে বহু ধৰণৰ আপুনি প্ৰশ্ন হয়তো সুধিছে বা তেনেকুৱা ধৰণৰ কথা বতৰা বিভিন্ন দিশ ইয়াত আহি পৰে কিন্তু চকুত পৰাকৈ কংগ্ৰেছে কিন্তু নগাঁৱৰ পৰা এগৰাকী প্ৰাৰ্থীক নি ধুবুৰীৰ লোকেল নহয় লোকেল চালানী প্ৰসংগ আহিছিলে তাৰপিছত ৰকিবুল হুসেইনৰ এটা অভূতপূৰ্ব লিড এই মুহূৰ্তলৈকে আচলতে গীতাশ্ৰী এই মুহূৰ্তত যদি আমি ক'ব বিচাৰোঁ আপুনি যিটো প্ৰশ্ন কৰিছে আচলতে 26,66,000 ভোটাৰ আছিল ধুবুৰী লোকসভাত তাৰে আমি দেখা পাইছিলোঁ 92%ৰ ওপৰত ভোটদান হৈছিল প্ৰায় 24 লাখৰ ওপৰত ভোটদান হৈছিল এয়া কিন্তু কোনো নতুন কথা নহয় কাৰণ যোৱাবাৰ লোকসভা নিৰ্বাচন যদি আমি চাব যাওঁ 2019 চনত তেতিয়া কিন্তু 91% ভোটদান হৈছিল ধুবুৰী লোকসভাত এই শতাংশৰ ফালৰ পৰা বা ভোটদানৰ ফালৰ পৰা 1% তেনেকুৱা ডাঙৰ এটা আচলতে পৰিৱৰ্তন নানে কিন্তু মূল কথা হৈছিল এটা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল 15 বছৰে বদৰুদ্দিন আজমল সাংসদ হৈ আছিল আৰু সেই তেওঁৰ প্ৰতিষ্ঠান বিৰোধী যিটো ঢৌ আছিল আৰু এইবাৰ সমগ্ৰ ভাৰতবৰ্ষত যেনেকুৱা এটা কংগ্ৰেছৰ যি ভাৰতজোৰ যাত্ৰাই হওক বা ইত্যাদি যাত্ৰা হ'ব কিন্তু ধুবুৰীত যথেষ্ট মানুহ একত্ৰিত হৈছিল সেই সময়ত আৰু সেই প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰু কংগ্ৰেছৰ যিটো ঢৌ সেয়া মিলি পেলাই কিন্তু এনেকুৱা এটা পৰিস্থিতি আৰু যিটো লোকেল আৰু বিদেশীৰ কথা যিটো আছিল চালানী আৰু লোকেলৰ প্ৰসংগ যিটো আছিল আমি যদি ক'ব যাওঁ গীতাশ্ৰী এই মুহূৰ্তত দক্ষিণ মানখাচৰ সমষ্টিৰ কথা য'ত আচলতে লোকেল প্ৰাৰ্থী জাবেদ ইছলাম মানখাচৰৰ স্থানীয় প্ৰাৰ্থী আৰু জাবেদ ইছলাম স্থানীয় প্ৰাৰ্থী থকাৰ পিছতো কিন্তু জাবেদ ইছলাম মানখাচৰ সমষ্টিৰ পৰা দ্বিতীয় স্থান বা তৃতীয় স্থানতে থাকিবলৈ সক্ষম হৈছে আগতেও প্ৰতিনিধিত্ব কৰিছে বিধানসভালৈকে আহি আছো পুনৰ আপোনাৰ সৈতে কিন্তু হীৰকৰ সৈতে এগৰাকী বিজেপি নেতা আছে হীৰক জ্যোতি মালাকাৰ কোন আছে আপোনাৰ সৈতে হয় এই মুহূৰ্তত যিহেতু মই ডিব্ৰুগড়ত উপস্থিত আছোঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত মৰাণজী বিধানসভা সমষ্টি আছে মিয়ান বিধানসভা সমষ্টিৰ বিধায়ক চকৰ গগৈ উপস্থিত আছে তেওঁৰ সৈতে কথা পাতিব বিচাৰিম ফলাফললৈ কি ক'ব বিচাৰিব সন্তুষ্ট নে আপোনালোকে এই ফলাফল সন্তুষ্ট আমাৰ অসমৰ সামগ্ৰিক পৰ্যায়ত 11খন আসনত আমি অগ্ৰগতি লৈ আছোঁ এই মুহূৰ্তলৈকে আৰু ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত আমাৰ বিভিন্ন এলেকাৰ পৰা ইতিমধ্যে যিখিনি কাউণ্টিং ৰিজাল্ট আহিছে ষষ্ঠ ৰাউণ্ডলৈকে আমি প্ৰায় 74,000 ভোটত আমি আগবাঢ়ি আছোঁ গতিকে মই ভাবোঁ যে আমি প্ৰায় 2 লাখ ভোটৰ ওপৰত আমি জিকিম বহুতে 2 লাখ কিছুমানে 3 লাখ ক'ব বিচাৰে আপোনাৰ এক্সপেক্টেশ্যনটো কেনেকুৱা এইবাৰ বিশেষকৈ এই লোকসভা সমষ্টিলৈ কিমান ভোটত জয়লাভ কৰিব লাগে ডিব্ৰুগড় লোকসভা সমষ্টিত চাওক ডিব্ৰুগড় লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এই অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ নেতৃত্বত আমাৰ গোটেই উজনি অসমটোৰ মূল কেন্দ্ৰবিন্দু হৈছে ডিব্ৰুগড় গতিকে ই যি উন্নয়নৰ যাত্ৰাত আগবাঢ়িছে ভুৱা জাতীয়তাবাদ তথাকথিত আন্দোলন ধৰ্ণা এইবিলাকৰ বিপৰীতে মানুহে উন্নয়নক বিশ্বাস কৰি গাঁও আৰু বাগিচাৰ শ্ৰমিক কৃষক সকলো ৰাইজে ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন দিয়া বাবেই আজি আমি ষষ্ঠ ৰাউণ্ডতে 74,000 আমি লিড লৈ আছোঁ আৰু ব্যক্তিগতভাৱে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰো এটা জনপ্ৰিয়তা আছে কৰ্মদক্ষ এগৰাকী ব্যক্তি প্ৰাক্তন মুখ্যমন্ত্ৰী
কেন্দ্রের মন্ত্রী গতি তখন প্রতিটো স্বাভাবিকভাবে ভালপোয়া আছে আর সেই ভালপাই আজি কাম করেছে আর কারণে আমি লিড লই গিয়ে আছি কব এই সামগ্রিক যদি গোটে ভারতবর্ষের ফলাফল চাব পায় তেন্তে এক্সিট পোল বা বাকি যু আপনাদের এক্সপেকটেশন করেছিলে ইন্ডিয়া এয়ারলাইন্সে কম সিট পাব বলে তাতকে বেশিহে এতালে ফলাফল দেখা হয়েছে কি কব মানে এক্সিট পোলটো আমি বিজেপি বা কোনোবা দলে করা নহয় এইবিল আমার যা নিউজ চ্যানেল থাকে তখনলোকে করে সেইটো তখনলোকর সমীক্ষা আমি আমিতো সমীক্ষা লই পেলায় সন্তুষ্ট নহো আমি রিজাল্ট লই সন্তুষ্ট হোক আপনার ফল কোয়া হয়েছিল আপনাদের এবার চারিশ আসন পার করবে বলে কিছু কিন্তু এতালে সেই ফলাফল সেইখিনিলে যাওয়া নাই কিন্তু এতিয়াও উই হ্যাভ লং টাইম টু গো বহু সময় আমি যাবলে আছে গতি আমি গৈ আছো আর আপনি চাব 12 বজাৰ পিছত রিজাল্টে একটা নতুন মূৰ লব আর আমি 300 ওচৰাচৰি এনডিএ আসন পাবলৈ এবার সক্ষম হবই 400 আমি টার্গেট লৈছিলো টার্গেটটো সকলো এচিভ নকৰে কিন্তু আমার তো টার্গেট এটা থাকিবই লাগিব গতি টার্গেট লৈছিলো কিন্তু আমি 300 ওপৰত আমি পামেই এটো নিশ্চিত কথা আর আমার ভারতবর্ষত পুনৰ আকৌ এবার মোদী সরকার হব এইটো 100% নিশ্চিত আপোনাৰ বিধানসভা যে নতুনকে গঠন হৈছে পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত যেহেতু খোৱাং বিধানসভা সমষ্টি আছে খোৱাং বিধানসভা সমষ্টি প্ৰথম আৰু দুটা ৰাউণ্ডৰ কিন্তু হিৰক আহি আছো ইন্দোৰৰ এটা এই মুহূৰ্তত খবৰ মধ্যপ্ৰদেশৰ ইন্দোৰ সমষ্টিত নোটাত অভিলেখ হৈছে 95155 ভোট পৰিছে নোটাত এটা অভিলেখ বিজেপিৰ প্ৰাৰ্থী শংকৰ লালৱানীৰ 47,000 ভোটত অগ্রগতি দ্বিতীয় স্থানত আছে নোটা দ্বিতীয় স্থানত আছে অর্থাৎ মধ্যপ্রদেশের ইন্দোর সমষ্টিটে আন এক ধরনের যেহেতু নোটা আমার গোটাই ব্যবস্থার নোটা একটা অন্যতম অংশ 95,155 ভোট নোটা পড়েছে অমিত শাহে জয়লাভ করেছে অমিত শাহর জয়লাভ নিশ্চিত হয়েছে অমিত শাহে গান্ধীনগর সমষ্টির পর জয়লাভ করেছে আমার স্কাই মার্করপর আমি যে তথ্য পাইছো তার ভিত্তিত মই অনুরোধ জানাইছো এইটো আমি বিতং যাতে নম্বরের সঙ্গে দিব পাৰো অমিত শাহর খবর এই মুহূর্ত জয়লাভর খবর যেহেতু আহিছে বিস্তৃত রূপত আমি চেষ্টা করে আছো এই মুহূর্তে গোটেই স্ক্রিনত দাঙি ধরবলে 26খন আসন গুজরাটের এখন ইতিমধ্যে এগারী জয়যুক্ত হয়েছিলেই আর এই মুহূর্তে নটাত জিকিলে কিন্তু নটা যদি জিকে তেনহলে বাই ইলেকশন হবো পুনৰ নটা দ্বিতীয় স্থানত আছে দ্বিতীয় স্থান আছে কিন্তু নটার অভিলেখ সংখ্যক ভোট পৰিছে নটার সেটা একটা রেকর্ড রকিবুল হোসেনে 2 লাখতকৈ অধিক ভোটত 2,08,000 ভোটত অগ্রগতি লাভ করলে করিমগঞ্জত অমিত শাহর খবর অমিত শাহে গান্ধীনগর জয়লাভ করেছে আর তার নিকট প্রতিদ্বন্দ্বী কংগ্রেসের প্রার্থীক পরাস্ত করেছে সোনাল পাটেলক পরাস্ত করেছে নীলোৎপল বরা আছে আমার সঙ্গে নগাঁর পর পোনপটিয়া সম্প্রচার নীলোৎপল নগাঁর খবর নগাঁর যে 5টা সমষ্টির কথা চাওয়া প্রায় 37,000 ভোটত ইতিমধ্যে অগ্রগতি লাভ করেছে প্রদ্যুৎ বৰদলৈ আর ইয়ার বিপরীতে সামগ্রিকভাবে সমগ্র নগাঁও লোকসভা সমষ্টিতে প্রদ্যুৎ বৰদলৈ ইতিমধ্যে অগ্রগতি লাভ করেছে কিন্তু এই মুহূর্তে নগাঁও যে দর্শন হায়ার সেকেন্ডারি যে ভোটগণনা কেন্দ্র যত মই উপস্থিত আছো বর্তমান ইয়াত যেহেতু সামগুড়ি রূপহী আর ধিং বিধানসভা সমষ্টির ভোটগণনা হয়ে আছে আর এই আমি এই তিনটা বিধানসভা সমষ্টিতে চাও প্রদ্যুৎ বৰদলৈ জয়ৰ যে অগ্রগতির যে কারক হয়ে পড়ব এই তিনটা বিধানসভা সমষ্টি অবশ্যই ইয়ার সামগ্রী বিধানসভা সমষ্টিত বিজেপিয়ে যথেষ্ট ভাল ফল প্রদর্শন করেছে বিজেপিয়ে যথেষ্ট ভাল ভোট পাইছে সামগ্রীত কিন্তু ইয়ার বাহিরে ধিং আর রূপহীহাট এই দুইটা সমষ্টিত যি প্রদ্যুৎ বৰদলৈয়ে বৃহৎ অগ্রগতি লাভ করেছে যদি প্রদ্যুৎ বৰদলৈয়ে 19,000 ভোট লাভ করেছে তেনেহলে সুরেশ বৰাই দেখলে পাওয়া গেছে 2,000 ভোট পাইছে আমিনুল ইসলামে দেখলে পাওয়া গেছে 1800 বা 3,000 জয়যুক্ত হয়েছে এইখানে অকনমান আর